নমস্কাৰ আজি মই আপোনালোকলৈ ঘৰত সহজতে বনাব পৰা পিঠাৰ ৰেচিপি এটা লৈ আহিছোঁ এইদৰে আপোনালোকে কম সময়ত বনাব পাৰিব আহকচোন ভিডিঅ'টোৰ মাজলৈ প্ৰথমতে মই পিঠাটোৰ ফুৰোটৰ কাৰণে এয়া গুড় লৈছোঁ গুড়খিনি মই বেছি মিহিকৈ কাটি লোৱা নাই আপোনালোকে ইচ্ছা কৰিলে কাটি ল'ব পাৰে মই এইদৰে লৈছোঁ টুকুৰা টুকুৰকৈ এতিয়া মই মিডিয়াম ফ্লেমত এইখিনি অলপ গলাই ল'ম এয়া গুৰখিনি গলিব লৈছে আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পালে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব ফেমিলিৰ লগত শ্বেয়াৰ কৰিব এইখিনি একেবাৰে ভালদৰে গলি যোৱালৈ এইখিনি মই ভালদৰে গুৰখিনি গলাই লওঁ আপোনালোকৰ ওচৰত গুৰ নাথাকিলে চেনীও ল'ব পাৰে এয়া দেখিছেনে গুৰখিনি এয়া গলি গ'ল অলপ হেতাখনেৰে এইদৰে মই ভাঙিও দিছোঁ গৰম হ'লে সোনকালে এইদৰে ভাঙিও যায় এয়া গুৰখিনি ভালদৰে গলি গ'ল এতিয়া ইয়াতে দি দিম মই এয়া একাপ নাৰিকলৰ গুড়ি মই এয়া কেঁচা নাৰিকলৰ গুড়ি লৈছোঁ শুকান থাকিলে শুকানো দিব পাৰে আপোনালোকে চেনি দিলে চেনীখিনি এইদৰে ভাজি ল'ব এয়া মই গুৰৰ সৈতে ল' ফ্লেমত এইখিনি ভালদৰে ভাজি ল'ম এয়া গুৰৰ সৈতে নাৰিকলখিনি ভালদৰে ভাজি ল'ব এইদৰে ডাঠ হৈ আহিব এইখিনি আৰু অলপ মই ভাজি ল'ম এয়া মই গুৰৰ সৈতে নাৰিকলখিনি ভালদৰে ভাজি ল'লোঁ এয়া দেখিছেনে ডাঠ হৈ আহিছে এইদৰে ডাঠ হৈ আহিব এতিয়া এইখিনি মই নমাই ঠাণ্ডা হোৱাৰ কাৰণে এতিয়া মই এয়া গেছত কেৰাহী এখন দি দিছোঁ ইয়াতে মই এচামুচ এয়া ঘি দি দিছোঁ আপোনালোকে এচামুচ এইদৰে ঘি দি দিব এতিয়া ইয়াতে দি দিম মই এয়া ডাঙৰ বাতি এটাৰে এবাটি চাউলৰ গুড়ি আপোনালোকে কম বেছি পৰিমাণেও ল'ব পাৰে এইখিনি মই চাউলৰ গুড়িখিনি ল' ফ্লেমত এইদৰে ভাজি ল'ম আপোনালোকে এইদৰে ঘৰত বনাই খাব পাৰিব এতিয়া মই ইয়াতে সামান্য পৰিমাণৰ এয়া নিমখ দি দিছোঁ চাউলৰ গুড়িখিনি মই এইদৰে ল' ফ্লেমত ভাজি লোৱা হৈ গ'ল এইদৰে অলপ বেছি নহয় অলপ আপোনালোকে দুই মিনিট তিনি বা তিনি মিনিট এইদৰে ভাজি ল'ব এয়া মই ভাজি লোৱা হৈ গ'ল এতিয়া ইয়াতে দি দিম মই এয়া গৰম পানী এইখিনি এইদৰে মিলাই ল'ম একেবাৰে বেছি নিদিব এইদৰে মিলাই ল'ব মই প্ৰায় একাপ জোখত পানী দি দিছোঁ এয়া দেখিছেনে এইদৰে মই দি এইখিনি ৰেডি কৰি ল'লোঁ এতিয়া মই গেছ অফ কৰি এইখিনি এক দুই মিনিট সময় ঢাকনিৰে থাকি এইদৰে থৈ দিম এতিয়া এইখিনি হৈ গ'ল নমাই ল'ম মই মই থাল এখন লৈছোঁ পিঠাৰ মিশ্ৰণখিনি এইদৰে মই নমাই ল'লোঁ এতিয়া এইখিনি গৰমেই হৈ আছে গৰমে গৰমে এইখিনি ভালদৰে মঠি ল'ব লাগিব ইয়াত মই অলপ এয়া এচামুচ ফ্ৰেছ মলাই দি লৈছোঁ আপোনালোকে ঘিউ দিব পাৰে মলাই নাথাকিলে এতিয়া এইখিনি মই গৰম হৈ আছে সেইকাৰণে গিলাচটোৰে এইদৰে মঠিম কোনো ধৰণৰ গোটা নথকাকৈ এইখিনি ভালদৰে মঠি ল'ব লাগিব এইদৰে এয়া মই গিলাচটোৰে লৈ ল'লোঁ অলপ ঠাণ্ডা হৈছে এয়া হাতেৰেও চুব পৰা হৈছে এতিয়া মই এইখিনি ভালদৰে মঠি ল'ম গোটা গোটা নথকাকৈ একেবাৰে ভালদৰে মঠি ল'ব লাগিব এইদৰে এয়া দেখিছে এইদৰে মুঠি ল'ব খুব টেষ্টি পিঠা আপোনালোকে এইদৰে বনাব এইদৰে ভালদৰে মুঠি ল'ম এয়া মই তিনি চাৰি মিনিট সময় এইদৰে ভালদৰে এয়া দেখিছেনে ভালদৰে এইদৰে মুঠি ল'লোঁ এইখিনি মোৰ ৰেডি হৈ গ'ল এয়া মই লাডু এটা লৈছোঁ লৈ এইদৰে বেলি ল'ম একো নাই ফাটিলেও এইখিনি ছাইডৰখিনি মই নলঙে এইদৰে বেলি লৈছোঁ এয়া দেখিছেনে এতিয়া ইয়াৰে ছাইডখিনি এইদৰে কাটি লওঁ এইদৰে কাটি লৈছোঁ এতিয়া ইয়াতে মই ষ্টাফিংখিনি এইদৰে দি যাম ষ্টাফিংখিনি দি এইটো ছাইডৰ পৰা এইদৰে আনিব লাগিব এয়া দেখিছেনে এইদৰে অলপ মিলাই ল'ব লাগিব এইদৰে লৈ ল'ব লৈ এইদৰে অলপ মিলাই ল'ব একো টান নাই এয়া দেখিছেনে কিমান ধুনীয়া হৈছে এয়া কাটা চামুচখন লৈছোঁ লৈ এইদৰে এবাৰ এইদৰে ডিজাইন এটাৰ দৰে মই ঘূৰাই দি দিছোঁ এয়া দেখিছেনে এয়া মোৰ এটা হৈ গ'ল এইদৰে মই আৰু এটা আপোনালোকক দেখাই দিছোঁ এইদৰে বেলি ল'ব এয়া পুৰটোৱে এইদৰে মাজতে দি ল'ব লৈ এইদৰে ছাইডখিনি এইদৰে কাটি দিব একেবাৰে সহজতে খুব ধুনীয়া এটা পিঠা ঘৰতে আপোনালোকে এইদৰে বনাব পাৰিব এয়া দেখিছে এতিয়া এইটো ছাইডৰ পৰা এইদৰে ঘূৰাই এইদৰে লৈ আহিব লৈ এইদৰে আপোনালোকে মুঠা মাৰি লৈ যাব এইদৰে ল'ব এয়া দেখিছে এইদৰে হৈ যাব অলপ এইদৰে ঘূৰাই দিব এয়া কাটা চামুচখন ল'ব লৈ এইটো ছাইডৰ পৰা এইদৰে এটা ডিজাইন দি যাব এয়া দেখিছেনে সেয়া মই দুটা দেখাই দিলোঁ এইদৰে মই গোটেই এয়া মই ৰেডি কৰি ল'লোঁ আপোনালোকৰ ঘৰত যদি মিঠা নোখোৱা থাকে এইদৰেও আপোনালোকে বনাব পাৰে ইয়াত মই দি আধা মই এয়া ষ্টাফিং দি দিছোঁ বাকীখিনিত মই দিয়া নাই এতিয়া মই এয়া কেকটিন এটা লৈছোঁ এগিলা কলপাত এইদৰে কাটি লৈছোঁ লৈ ইয়াতে অলপ ঘি সানি লৈছোঁ এইদৰে লৈ ল'ব এতিয়া মই পিঠাকেইটা এইদৰে দি যাম খুব টেষ্টি পিঠা আপোনালোকে ঘৰত এইদৰে কম সময়ত বনাব পাৰিব এইদৰে মই কেকটিনটোত দি ল'লোঁ এয়া মই চচপেন এটাত এক গিলাচ পানী দি এক এক কিনটো দি দিছোঁ তেতিয়া মই পাঁচ মিনিট সময় এইদৰে ঢাকনিৰে থাকি থৈ দিম পাঁচ মিনিট সময়ৰ পাছত আপোনালোকক দেখাই আছোঁ এইপিনে মোৰ পাঁচ মিনিট সময় হৈ গ'ল এয়া পিঠাকেইটা ভালদৰে হৈ গৈছে এতিয়া মই নমাই ল'ম এয়া মই নমাই ল'লোঁ অলপ ঠাণ্ডা হোৱাৰ কাৰণে থৈ দিম অলপ ঠাণ্ডা হৈছে এতিয়া মই আপোনালোকক দেখিছেনে ওচৰৰ পৰা দেখাই দিছোঁ কিমান ধুনীয়া হৈছে ইয়াৰে এটা দেখাই দিছোঁ এইদৰে মই গোটেইখিনি প্লেটত উলিয়াই লওঁ এয়া মই প্লেটত উলিয়াই ল'লোঁ এয়া দেখিছেনে খুব টেষ্টি হয় আপোনালোকে ঘৰত এইদৰে বনাব বনাই খাই কেনে পায় কমেণ্টত জনাব ধন্যবাদ ভিডিঅ'টো শেষলৈ